Hey guys, Mousumi Hazarika channel to আপোনাক স্বাগতম জনাইছো। আজি গাড়ীৰ পৰাই মই ভিডিওটো আৰম্ভ কৰিছো। আজি মই গৈ আছো মোৰ পেহী ঘৰলে। 1 বছৰ হৈ গ'ল পেহী ঘৰলে মই যোৱা নাই আৰু আমি হাটগাঁও হৈ গৈ আছো। হাটগাঁও আৰ্মি কেম্প হয়। ইয়াৰ পৰা গ'লে আপোনাৰ ডাইৰেক্ট খেত্ৰী পায় আৰু শৰ্টকাট হৈ যায় আমাৰ কাৰণে। সেইকাৰণে আমি হাটগাঁও হৈ গৈ আছো। শৰ্টকাটটো হয় ৰাস্তাটো কিন্তু অলপমান ৰিস্কি হৈ যায় কাৰণ ৰাতি সময়ত আহাটো মানে ভাল নহয়। আমি ৰাতি সময়ত নাহো কাৰণ হাতী ওলাই ৰাতি, সেইকাৰণে অলপমান ভয় লাগে আৰু সেইকাৰণে আমি দিনতে যাব ওলাইছো আৰু পাই গ'লো আমাৰ পেহীহঁতৰ ঘৰৰ ওচৰত। এতিয়া পেহীহঁতৰ ঘৰলৈ বেছি দূৰ নাই ইয়াৰ পৰা, খুব বেছি 2 কিলোমিটাৰমান আছে আৰু ৰাস্তা পদূলি অলপমান বেয়া কাৰণ এফালে মানে বৰষুণ দিয়াৰ কাৰণে মানে গোটেই গাঁত হৈ গৈছে আৰু পানী জমা হৈ গৈছে ৰাস্তাত। গাঁৱৰ পৰিৱেশ কিন্তু বহুত ভাল লাগে ফ্ৰেণ্ডছ। মানে আপোনালোকে ঘৰ ধৰক গাঁৱত যিহেতু গৈছে তেনেহ'লে আপোনাক গম পাব কিমান ভাল লাগে। আমাৰ পেহীহঁতৰ ঘৰটো অলপ ভিতৰৰ গাঁৱলে হয়, তো অলপ যাওঁতে অকণমান সময় লাগিছে আৰু ৰাস্তাৰ যিহেতু অলপমান বেয়া, অলপমান সেইকাৰণে সময় লাগি গৈছে। ৰাস্তা বহুত বেয়া। ভিডিঅ'টো কৰিবলৈ মই আধাতে ৰখি পেলাই এতিয়া আকৌ গাড়ীলৈ গৈ আছো আপোনালোকক দেখুৱাবলৈ ৰাস্তা পদূলি। এতিয়া গাড়ী ৰখি আছে, আধাতে নামিলো আপোনালোকক দেখুৱাবলৈ ৰখিলো। এতিয়া গৈ আছো পেহী ঘৰখন পাবলৈ আৰু বেছি দূৰ নাই, অকণমান আছে কিন্তু বহুত সোমাই আহিব লাগে ভিতৰলৈ। ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছে, ইমান ভাল লাগি গৈছে ইয়াতে আহি। ফাইনেলি আমাৰ পেহীহঁতৰ ঘৰ পালোহি। গাড়ীৰ পৰা নামো, পেহীহঁতৰ ঘৰ পেহা ৰখিয়ে আছে বাহিৰতে। পেহীহঁতৰ ঘৰ ইয়াতে আছিলে, এতিয়া বনাই আছে চৰকাৰৰ ফালৰ পৰা ঘৰ আহিছে আৰু এইটো পেহীহঁতৰ ঘৰ জাষ্ট এনেই থাকিবলৈ এতিয়া বনাই থৈছে আৰু এয়া পেহা এখন গাঁও। তুমি কাৰ ওচৰত আহিছা? হা মাহী মাহী হয় নহয়? পানী নুচুৱে, আহা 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 ব'লা এফালে ব'লা। ৰিয়াঞ্চে ইয়াতে আহি বিৰাট ভাল পাইছে আৰু তাৰ উৎপাতে নকমে, গোটেই কাপোৰ ভিজাই দিছে সি। সেইকাৰণে তাৰ কাপোৰবিলাক মই গোটেই বেগত থোৱা আছিলে, ডাইপাৰ বেগত গাড়ীৰ পৰা লৈ যাওঁ আৰু কাপোৰখিনি তাক চেঞ্জ কৰি দিওঁ। এতিয়া গৰম গৰম চাহ খাই লওঁ, একেবাৰে ঘৰৰ গৰু গাখীৰৰ চাহ। পেহীহঁতৰ ঘৰটো বনাই আছে, সেইকাৰণে মিস্ত্ৰী কাম কৰি আছে, সেইকাৰণে বস্তুবিলাক খেলি মেলি হৈ আছে ফ্ৰেণ্ডছ। 2 মাহমান লাগিব পেহীহঁতৰ ঘৰটো কমপ্লিট হোৱালে। ৰিয়াঞ্চে বাৰে বাৰে বাহিৰলৈ যায়, অকল পানী চুব লাগে। মাহীহঁতৰ লগতো কাৰো লগত নাথাকে সি। ঘৰৰ পাণ নেকি এইবিলাক? গছৰে পাণ। ইয়াতে খেলি থাকা দে, অথনি বাহি ইয়াতে লাগি আছে, ইয়াৰ পৰা নাযায় আৰু। পেহাৰ ককাইক ভাইক কেইটা থাকে পিছফালে আৰু এইকেইটা মুৰ্গী পোৱালি কেইটা ভিডিঅ' কৰি লৈছো। ইমান মৰম লাগিছে চাওকচোন, টিকলু টিকলু এইকেইটা পোৱালি কেইটা দেখি কিমান মৰম লাগি গৈছে। মোক দেখি ভয় খাইছে মুৰ্গী কেইটা। পিছফালে গ'লে এয়া পুখুৰী আছে, এইটো পুখুৰী আপোনালোকৰ ওচৰৰ পৰা দেখুৱাওঁ মই। পুখুৰী পিছ চাইডখন, এইফালে পথাৰ। ইহঁতৰ গাঁৱত এই চবৰে ঘৰত গাহৰি থাকেই, এই গোটেইখন গাঁও। পেহীহঁতৰ ঘৰৰ পিছফালে আৰু এইফালে আছে পুখুৰী আৰু এইফালে আছে গাহৰি। ব'লা ভিতৰলৈ যাওঁ আহা। ইয়াত ধান ৰ'দত দি থৈছে পেহীহঁতে আৰু সেইজনী পেহী।
আমাৰ টিকলা ঘূৰি ফুৰিছে আই আহা ৰাস্তা ওচৰত পাইছে কি আহা আহা কি লাগিলে ধান খাইছা ভাত খোৱাংগে ব'লা গাঁৱত আহি পিনে আমাৰ টিকলা বহুত ভাল পাইছে গোটেইখন ঘূৰি ফুৰিছে ইফালে বা ইফালে অঁ গোবৰ নিব পাৰা ইয়াতে একদম চাহ যে খাইছোঁ আৰু পেহী ঘৰত ইমান ধুনীয়া বনাইছে গোটেই ঘৰৰে গৰু গাখীৰ ইমান টেষ্ট হৈছে গৰু গাখীৰ চাহ ইয়াতে খাব আৰু ধুনীয়াকৈ আমাৰ টিকলাই ঘূৰি ফুৰিছে মায়ে এতিয়া বোলে গোবৰ লৈ যায় বোলে ঘৰৰ বাগানৰ কাৰণে মাৰ ফুলৰ বাগান মাৰ বহুত চখ তো মায়ে ইয়াৰ পৰা গোবৰ লৈ যাব আৰু তাতে বাগানত দিব আৰু আমি বহিলোঁ ভাত খাবলৈ আৰু পেহীয়ে বনালে দালি গাহৰি মাংস আৰু লোকেল কণী আৰু বনালে তিতাকেৰেলা ভাজি আৰু ভেন্দি ভাজি চেলাড এইবিলাক চব ঘৰুৱা পাচলি হয় নেমু জলকীয়া এইবিলাক চব ঘৰুৱা মানে পেহাৰহঁতৰ বাগানৰে এতিয়া আমাৰ ৰাইজ খাই আছে ভাত পানী খোৱা আজৰি আমাৰ এতিয়া ৰিয়াঞ্চক মই অলপমান আকৌ বাহিৰলৈ ওলাই লৈ আনিছোঁ সি ক'বাৰ ফ্ৰেণ্ড পাইছে ওচৰৰে সেই ছোৱালীজনীৰ লগতে খেলি আছে টিকলাটোৱে ৰিয়াঞ্চে আহি পোৱাৰ পৰা দৌৰিয়ে আছে 1 মিনিট ৰেষ্ট দিয়া নাই একেবাৰে মই তাৰ লগত দৌৰি দৌৰি ভাগৰি গৈছোঁ মানে এফালে ছাইডত আছে নামঘৰটো আমাৰ পেহী বিয়া হৈছে লালুং মানুহলৈ চ' ইয়াতে গোটেই মানে ট্ৰেডিশ্যনেল বস্তুবিলাক চব পায় ইয়াতে গাঁওখনত মাহঁতৰ চবৰে ভাত পানী খোৱা হ'ল এতিয়া আমি পেহীহঁতৰ আহিছোঁ চব্জি বাগানলৈ ইয়াতে ঢেৰ চব্জি লাগি থাকে নেমু শাক পাচলি চব আছে ইয়াতে মই অলপকৈ কেইটামান লৈ যাওঁ বস্তু গুৱাহাটীলৈ জলকীয়া বিলাহী গোটেই ন এইফালে গোটেই বিলাহী আছে সৰু সৰু বিলাহীবিলাক চিঙিছা এইবিলাক জিলমিল শাক নেকি মই বিলাহী বিচাৰিয়ে নাপালোঁ তেতিয়া আমাৰ পেহী আহিছে এতিয়া বিলাহীখিনি ছিঙিব যোৱা আগত এইটো কুঁৱা আৰু ইয়াৰ পৰাই চব বাগানত পানী দিয়েগৈ পেহাই কিন্তু বহুত কষ্ট কৰিব পাৰে এইবিলাক কি তুলচাই মাৰি চিঙিলোঁ টেঙা কি টেঙা নাজানো এইটো চিনি নাপাওঁ ধনিয়া চিঙিলোঁ বহুত বস্তু একদম মোনা ভৰাই ভৰাই চব্জি ল'লোঁ এতিয়া এইখিনি চব লৈ যাম আৰু গুৱাহাটীলৈ কি কৰে এইটো কি হয় এইটো লোকেল আপংটো ৰিফাইন কৰি এইটো লোকেল ফুৰালৈ তৈয়াৰ কৰি খায় জনজাতি মানুহৰ এইটো এটা বৰ প্ৰিয় তাহাঁতৰ বাগানৰ পৰা আনিলোঁ এইবিলাক চব্জি এয়া সৰু বিলাহী এয়া লাও আৰু এইবিলাক ঢেৰ কিবা শাক মিক্স হৈ আছে ধুনীয়া আছে আৰু কিবা কিবি শাক আছে খুতৰা আছে এইবিলাক চব পেহাহঁতৰ বাগানৰ আহিলোঁ পথাৰলৈ আৰু এয়া পথাৰখন মানে পেহীহঁতৰ ঘৰৰ ওচৰৰে পথাৰ হয় এতিয়া যাওঁ পেহীহঁতৰ ঘৰলৈ উভতি কিমান ধুনীয়া লাগিছে ইয়াতে আহি পেলাই এনেকুৱা পৰিৱেশ মানে পোৱাই টান পৰিলে এয়া বোকাত দুষ্ট গোটেই বোকাত পৰিছা ব'লা হৈ গ'ল ব'লা গোটেই বোকাই চুকাই পৰি ব'লা হৈ গৈছে ব'লা দুষ্ট ৰিয়াঞ্চে ইমান ভাল পাইছে ইয়াতে আহি একদম দৌৰি সি বোকাত শ্লিপ খাই পৰি আকৌ সেই বোকাখনতে সি শুবলৈ
তাক এতিয়া লৈ যাওঁ গা পা ধুৱাই দিওঁ অলপমান গোটেই নহ'লে খোজাব গাটো তাৰ ইয়ানছৰ কাপোৰ চাপোৰ চেঞ্জ কৰি দিলোঁ ফ্ৰেণ্ডছ এতিয়া আকৌ ঘৰলৈ উভতি গৈ আছোঁ আজি ইমানেই আছিলে মোৰ ভিডিঅ'টো পেহীহঁতৰ ঘৰত আহি বহুত ভাল লাগিলে আৰু এতিয়া কাপোৰ চাপোৰ চব পেক কৰি এতিয়া যাব লৈছোঁ ভৰাই দিব গাড়ী আইতো তুমি থাকিবা নেকি থাকা নহ'লে আইতা ঘৰত খালি ফোনটো কৰি দিলে হ'ব হ'ব যা কাটা কৰি দিয়া মইনা বাই বাই ফুলি যাও ব'লা বাই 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 গাইজ আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ বাই বাই